Namaskar, welcome back to Dimpanch Delight, a blog on food and travel. So, আজি এটা মই ৰেচিপি বনাব গৈ আছো হেতু ৰেচিপিটো হল হোল মাছৰ মই আলুৰে এটা ৰেচিপি বনাম আৰু আশা কৰো আপোনালোকে এই ৰেচিপিটো পছন্দ কৰে আৰু মোৰ কমেন্ট সেকশনত নিশ্চয় জনাব কি আপুনি ৰেচিপিটো কেনেকুৱা পালে আহক আমি এতিয়া ষ্টাৰ্ট কৰো আমাৰ ৰেচিপিটো আমি হোল মাছখিনি ভালকে হালধি আৰু অকণমান নিমখ ছটিয়াই সানি থৈছো তাৰ পিছত আমি অলপমান আলু দুটামান আলু আমি সৰু সৰুকে কাটিছো আৰু তাৰ লগতে আমি তেলত আলুখিনি আধা চামুচ জিৰা গুৰি আৰু আধা চামুচ ধনিয়া গুৰি লৈ পিনে ফ্ৰাই কৰিছো অকণমান পিয়াজ কাটিছো আৰু এটা এটা পেষ্ট বনাইছো হেতু আপুনি এটা পিয়াজ আৰু দুই ফুটামান নহৰু লগতে অকণমান আদা দি এটা পেষ্ট কৰি থৈছো আৰু আমাৰ ৰেচিপিটো বনাবলৈ আমাক এইখিনি বস্তুই লাগিব আমি তেলখিনিত মাছখিনি ফ্ৰাই কৰি লৈছো ফ্ৰাই কৰাৰ পিছত আমি অকণমান আৰু ইয়াতে তেল দি পিনে তেলখিনি কেৰাহীত তেল দি পিনে তেলখিনি অলপমান গৰম হ'ব দিম দেখিছো যে আমি কেৰাহীটো তেলখিনি ভালকৈ গৰম হৈছে ইয়াৰ পিছত আমি অকণমান কালজিৰা আৰু জিৰা অকণমান ইয়াতে ছটিয়াই দিম ইয়াৰ লগতে আমি যোনখিনি পিয়াজ সৰুকে আমি টুকুৰা কৰি থৈছিলো সেইখিনি তেলত দি দিম লগতে আমি দুটা কেঁচা জলকীয়া ইয়াতে দি দিম আৰু অলপ দেৰি আমি ইয়াক ভালকে ফ্ৰাই কৰিম আজি যেহেতু ৰবিবাৰ গতিকে মই ভাবিলো যে আজি যেহেতু অলপ সময় পাইছো মাৰ পৰা এটা ৰেচিপি শিকো আৰু মই মানে মাছ তেনেকে নবনাও গতিকে মাৰ পৰা ভাবিলো যে আজি শিকো গতিকে এইটো সম্পূৰ্ণ মোৰ মাৰ ৰেচিপি আৰু আপোনালোকে কমেন্ট সেকশনত নিশ্চয় জনাব কি এই ৰেচিপিটো কেনেকুৱা পালে পিয়াজখিনি অলপ ফ্ৰাই হোৱাৰ পিছত আমি যোনটো ইয়াতে এটা পিয়াজ আৰু দুই ফুটা নহৰু আৰু অলপমান আদাৰ পেষ্ট কৰিছিলো সেইখিনি আমি ইয়াতে এড কৰি দিম আৰু ভালকে অকণমান ফ্ৰাই কৰিম আপুনি দেখিছে কেৰাহীত বৰ ধুনীয়া ৰং এটা উঠিছে মাছৰ জোলৰ মছলাখিনি ভালকে ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে আমি আধা কাপ পানী দি দিম ভালকে মিক্স কৰিম আলুখিনি আমি এতিয়া তেলত দি দিলো আৰু লগতে আমি ইয়াতে আধা চামুচ কাশ্মীৰী পাউডাৰ আমি এড কৰিম কালাৰৰ বাবে এইটো অপচনেল আপোনালোকৰ ইচ্ছা আপোনালোকে যদি এড কৰিব বিচাৰে কৰিব পাৰে নকৰিলেও একো নাই ইয়াৰ পিছত আমি ইয়াতে 1 কাপ পানী এড কৰি দিম পানীটো আমি এড কৰো যাতে যোনখিনি আমি আলু ফ্ৰাই কৰিছিলো সেইখিনি ভালকে মছলাটোৰ লগত সিজি যায় আৰু মছলাৰ যোনটো ফ্লেভাৰ সেইটো আলুটোৰ ভিতৰত সোমায় আৰু সোৱাদটো বাঢ়ে এয়া আপোনালোকে দেখিছে মাছৰ জোলটো খুব ধুনীয়া এটা ৰং লৈছে সো আমাৰ আলুখিনিও সিজিছে এতিয়া আমি ইয়াতে লাহে লাহে আমাৰ মাছকেইটা এড কৰিম এয়া আমি লাহে লাহে এটা এটাকে মাছকেইটা ইয়াতে এড কৰি দিম আৰু আমি গেছৰ ফ্লেমটো একদম লো ৰাখিছো একদম লো ফ্লেমত আপোনালোকে ভালকৈ বস্তুখিনি সিজিব দিব ইয়াৰ পিছত আপোনালোকৰ সোৱাদ অনুযায়ী নিমখ এড কৰিব মই যেহেতু আলুখিনি ভাজোতেও নিমখ এড কৰিছো লগতে মাছখিনি ভাজোতেও নিমখ এড কৰিছো গতিকে মই ইয়াতে আৰু এক্সট্ৰাকে নিমখ দিয়া নাই আপোনালোকে অলপমান টেষ্ট কৰি চাব যদি বিচাৰে আপোনালোকে নিমখ যদি বেছি খায়
আপোনালোকে ইয়াতে অকণমান নিমখ এড কৰি দিব সোৱাদ অনুযায়ী মই ইয়াতে আৰু এক্সট্ৰাকে কৰা নাই বিকজ আমি চবেই অলপ নিমখটো কমকৈ খাওঁ আহক এতিয়া আমি মাছখিনি অলপ ভালকৈ লৰাই দিওঁ আৰু চাওঁ মাছখিনি ভালকৈ বইল হৈ যোৱাৰ পিছত ইয়াতে যেতিয়া উতল আহিব ইয়াতে আমি লাষ্টত 1 চামুচ আমি ডালচিনি আৰু ইলাচিৰ এটা মিক্সচাৰ কৰি ল'ম খুন্দনাতে খুন্দি ওপৰত আমি ছটিয়াই দিম এই গৰম মছলাটো দিয়াৰ পিছত আমি ভালকৈ বস্তুটো আকৌ লৰাই দিম অলপ মই টেষ্ট কৰি চালোঁ জ্বলাটো অলপ কম হোৱা দেখি মই আৰু দুটা ইয়াতে জলকীয়া এড কৰিছোঁ আপোনালোকে চাব যদি আপোনালোকে বেছি জ্বলা খায় আৰু দিব পাৰে সোৱাদ অনুযায়ী আপোনালোকে দিব মই অলপ জ্বলাটো কম পোৱাৰ বাবে ইয়াতে আৰু দুটা এড কৰি দিছোঁ এয়া চাওক আমাৰ মাছটো ৰেডি হৈ গৈছে বৰ ধুনীয়া এটা ৰং মাছৰ ৰেচিপিটো আহিছে আপোনালোকে নিশ্চয় এইটো বনাই ট্ৰাই কৰিব আৰু মোৰ কমেণ্ট ছেকশ্যনত জনাব কি আপোনালোকে এইটো খাই কেনেকুৱা পালে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ বাবে ধন্যবাদ আৰু মোৰ আগন্তুক ভিডিঅ'বিলাক লাইক কৰাৰ বাবেও ধন্যবাদ আশা কৰোঁ যে মোৰ এইটো ভিডিঅ' আপোনালোকে লাইক কৰে আৰু আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰে থেংক ইউ